নমস্কাৰ আজি আপোনালোকৰ সন্মুখত এটি অনুগল্প পাঠ কৰিবলৈ ওলাইছোঁ এইটো আমাৰ দ্বাৰা ৰচিত প্ৰথম অনুগল্প গতিকে ভুলভ্ৰান্তি হোৱাটো স্বাভাৱিক বিজ্ঞজনে ভুলভ্ৰান্তিসমূহ আঙুলিয়াই দি আকলৈ যোৱাৰ পথ দেখুৱাব বুলি আশা কৰিলোঁ গল্পটিৰ শিৰোনাম প্ৰেম প্ৰকৃততে প্ৰেমত পৰা লোকসকল পুৰুষ মহিলাৰ সীমাডাল নেওচি মানুহ হৈ পৰে নীৰৱ আৰু মূৰ্চনাৰো ঠিক তেনেই হ'ল কিন্তু বিয়াৰ পাছত জুতি লগাই খাই সুন্দৰকৈ ৰান্ধি খুৱাই নীৰৱে নিজৰ শিল্প সাধনা কৰি ভালপোৱা নীৰৱ হৈ পৰিল সমাজৰ চকুত তিৰোতা হেৰুৱা আৰু স্বাধীন মনা স্বাৱলম্বী যাৰ ভাৱনাৰ পৰিধি আছিল পাকঘৰৰ চাৰিসীমাতকৈ বহু বিশাল যাৰ হাঁহিৰে নিজা মূৰ্চনা আছিল সেই মূৰ্চনা হৈ পৰিল মহিলাৰ কোনো গোট গুণ নোহোৱা এটা ভূত পিছে তাই এটা চৰকাৰী চাকৰি কৰি ঘৰখন বেছ আৰামবৰেই চলাই আছিল নীৰৱেও নিজৰ সৃষ্টিত জড়িত হৈ নিজৰ এক সুকীয়া চিনাকী কৰিবলৈ সক্ষম হৈছিল কিন্তু যদি কোনোবা সন্তুষ্ট নাছিল নাছিল এই সমাজ পৰিয়াল বা ক'বলৈ গ'লে সেই এটা গতানুগতিক মানসিকতা যি প্ৰতিদিনাই নীৰৱ মূৰ্চনাৰ শোৱাৰ পাতিত থাকোঁতেই সাৰ পাই সিহঁতৰ দুৱাৰত টুকুৰিয়াইছিল টুকুৰিয়াইছিল মানে এনেভাৱে টুকুৰিয়াইছিল যে টুকুৰিয়াই টুকুৰিয়াই সিহঁতৰ কাণৰ পৰ্দা ফালু ফালু কৰিছিল হাহাকাৰ কৰি উঠিছিল সিহঁতৰ মন মগজুৱে আৰু এই হাহাকাৰ এই টুকুৰীয়াৰ শব্দ এদিন ইমানেই তীব্ৰতৰ হ'লগৈ যে নীৰৱ মূৰ্চনাৰ মৰমৰ স্বাক্ষৰৰ কান্দোনো সেই শব্দৰ ওচৰত সৰু হৈ পৰিল অত্যাধিক শব্দই কেৱল শ্ৰৱণ শক্তিয়েই কাহিনী নিয়ে ই কাঢ়ি লয় মানুহৰ বিবেক সুস্থিৰ চিন্তাৰ শক্তিও আৰু যাৰ পৰিণতিত আজি এই সমাজত নীৰৱ মূৰ্চনাৰ সামাজিক স্থিতি ডিভৰ্চি মূৰ্চনাৰ মূৰ্চনা সময়ৰ সোঁতত হেৰাই গ'ল আৰু আজি নীৰৱ সকলো দিশৰ পৰাই নীৰৱ হৈ ৰ'ল নীৰৱৰ শেষ ৰচনা প্ৰেমত পৰিলে মানুহৰ দৰেই পৰিব লাগে বাকী যৌনতাটো বহু কাম্য धन्यवाद